The next topic is frequency polygon. Now we will draw frequency polygon of this data. এই ডাটাখিনি যে দিয়া আছে ডাটাখিনি পাই এতিয়া আমি ফ্ৰিকুৱেন্সি পলিগন অসমীয়াত যাক বাৰংবাৰতা বহুভুজ বুলি কোৱা হয় সেইটো ড্ৰ কৰিম. So first again draw the axis. First axis কেইডাল draw কৰি লোৱা. It will origin 0 0 x-axis and y-axis. So first আমি কিটা draw কৰিলো এতিয়া কিটা লিখিব লাগিব. Highest frequency is 150 গতিকে এইখিনিলৈকে 150 যাব লাগিব. So here is the two axes and the units. Yat ami unit khini likhi lolu aru ifalle class interval mane number of workers to sorry not class interval number of workers to likhi lolu sorry wages to likhi lolu. So y axis indicate the wages and x axis indicates the wages and y axis indicates the number of workers. ইয়াত যেটো এক্সেসিস থাকিব হি বুজাবো ওয়েজেস খিনি দ্যাট মিন্স ক্লাস ইন্টারভেল আৰু যিখিনি y axisত আছে সেইখিনি বুজাবো নাম্বাৰ অফ ওয়ার্কার্স দ্যাট মিন্স ফ্রিকোয়েন্সি. সো ফৰ দ্য ফ্রিকোয়েন্সি পলিগন যেটা আমি ফ্রিকোয়েন্সি পলিগন ড্ৰ কৰিম ইয়াত ফাৰ্স্ট ক্লাস ইজ 10 to 15 ইয়াত 10 to 15 or just consider the midpoint of this class. ইয়াত আমি কি কৰিম midpoint to consider কৰিম and then we have to plot the number of workers 50 for this class. Tar pisot is zero midpoint থাকিব tar against ot ami ki koribo lagibo number of workers to plot koribo lagibo. ঠিক আছে. Similarly for the second class 15 to 20 it is a 15 to 20 consider the midpoint and plot the number of frequencies against the midpoint. So here is the here is 140. Similarly, plot the other frequencies against all the midpoints of the class intervals. So here are the points of the class interval. Yat ami ki korilu protekto class interval or midpoint or against the frequency bur plot korilu. For example 10 to 15 this is the class 10 to 15 this is the midpoint and we plot 50 the frequency of that class in against this hol প্ৰত্যেকটো ক্লাস ইন্টারভেলৰ মিড পইণ্টত আমি এটো কি কৰিব লাগিব প্লট কৰিব লাগিব যিখিনি আমাৰ ফ্ৰিকুৱেন্সি থাকে. Then join all the points or all the frequencies serially with using by using the scale. That means the frequency the lines must be straight lines. এতিয়া আমি কি কৰিব লাগিব যিখিনি ইন্ডিকেশন মার্ক দিলু ন প্ৰত্যেকটো ফ্ৰিকুৱেন্সি কাৰণে সেই প্ৰত্যেকটো ফ্ৰিকুৱেন্সিৰ যিখিনি পইণ্ট থাকিব সেই পইণ্ট বিলাক আমি কি কৰিব লাগিব সিৰিয়ালি উইথ দা হেল্প অফ স্কেল জয়েন কৰিব লাগিব. স্কেল কিউ ইউজ কৰিম যাতে আমাৰ গ্ৰাফটো স্ট্ৰেইট লাইনত থাকে. ঠিক আছে. নাও হোৱাট এবাউট দ্য আদাৰ পইণ্টস এতিয়া আমি কি কৰিম এই যে দুটা পইণ্ট আছে ফাৰ্স্ট এণ্ড লাষ্ট সেই পইণ্ট গিটা কি কৰিম আমি নাও consider the adjacent class interval of the first class and last class. Jitu amar first class asle 10 to 15 tar adjacent mane usor jitu class interval lage tar midpoint to indicate kora and for the last class the adjacent class interval is 40 to 50. So plot the midpoint yar jitu midpoint hikibo tar eta point plot kora then join the 2 points
তাৰ পিছত সেই দুইটা পইণ্ট আমি কি কৰি দিব লাগিব জইন কৰি দিব লাগিব তাৰমানে কি কৰিম যেতিয়া ফ্ৰিকুৱেন্সি পলিগন আমি ড্ৰ কৰিম তেতিয়া আমি তাৰ আগৰ ক্লাছৰ আৰু লাষ্ট ক্লাছৰ পিছৰ ক্লাছটোৰ আমি কি কৰিব লাগিব মিড পইণ্টকেইটাও ল'ব লাগিব ছাপ'জ ইন কেছ দ্য ক্লাছ ইণ্টাৰভেল ইজ ষ্টাৰ্টেড ফ্ৰম ধৰি লোৱা এইটো কুৱেশ্যনতে ক্লাছ ইণ্টাৰভেলটো ষ্টাৰ্ট হৈছে 0 to 10 পৰা চ' উই হেভ টু প্লট 0 to 10 এণ্ড উই নিড টু প্লট 50 ইন দিছ পইণ্ট ইয়াত আমি কি কৰিব লাগিব যদি আমাৰ 0 to 10 থাকিলে হয় তেতিয়াহ'লে আমি ইয়াতে পইণ্ট কৰিলোহেঁতেন কিন্তু আমি জইন কেনেকৈ কৰিম জইন আমি ইয়াত ইন মানে কি হ'ব y এক্সিছৰ আমাৰ যিটো মাইনাছত আহি যায় সেইটো কোৱাড্ৰেণ্টত বা সেইটো লাইনত আমি নিগেটিভ পইণ্টছবিলাকত আমি জইন কৰি দিব লাগিব ইয়াৰ পৰা এইটো যেনেকৈ জইন কৰিছোঁ সেইটো আমি এইখিনিলৈ জইন কৰিব লাগিব হ'ল ক্লিয়াৰ তেনেকুৱা কিছুমান কুৱেশ্যন আছে তেতিয়া তোমালোকে গম পাবা চ' দিছ ইজ দ্য ফ্ৰিকুৱেন্সি পলিগন অফ দিছ কুৱেশ্যন এই ডাটাখিনিত এই কুৱেশ্যনটোত যিখিনি ডাটা দিয়া আছিলে তাৰ কাৰণে ফ্ৰিকুৱেন্সি পলিগনৰ ফিগাৰটো হৈছে এইটো এতিয়া এইটোৰ পিছত তোমালোকৰ ফ্ৰিকুৱেন্সি কাৰ্ভ এপ্লাই ড্ৰ কৰিম সেইটো তোমালোকৰ স্মুথ কাৰ্ভ হয় ফ্ৰী হেণ্ড কাৰ্ভ ফ্ৰিকুৱেন্সি কাৰ্ভ ইজ এ ফ্ৰী হেণ্ড কাৰ্ভ চ' ন' নিড টু ইউজ স্কেল y এক্সিছ আৰু এক্সিছৰ বাদে আমি ইয়াত আমি কিন্তু ফ্ৰিকুৱেন্সি কাৰ্ভ যিহেতু আঁকিব লাগিব তেতিয়া আমি স্কেল ইউজ নকৰোঁ চ' ডেটছ অল ফৰ টুডে